ফাইনেলি কলকাতা বৰষুণ দিছে বেয়া মানে জ্বালা পাই গৈছোঁ কলকাতা আহিয়ে ল'ৰা এটা পঠাইছোঁ হয় নেকি পোৱালি হাই গাইজ হোৱাটছআপ কি খবৰ সকলো আশা কৰিছোঁ আপোনাৰ বহুত ভালে আছেন ৱেলকাম বেক টু মাই ইউটিউব চেনেল চ' গাইজ আজি আমি ফাইনেলি সেই দিনটো আহি গ'ল যোন দিনটোত মানে আমি যাম কলকাতা তো গোটেইকেইটা আমি তিনিটা এতিয়া গৈ আছোঁ এয়াৰপৰ্ট গৈ আছোঁ ৰাঘৱ নাযায় ৰাঘৱ আন্ধেৰিত থাকে কাৰণ তাক আন্ধেৰিত নমাই দিম বেচেৰা তাক নেক্সট এবাৰ অসম লৈ যাম মেঘালয় লৈ যাম বুলি ভাবিছোঁ এবাৰ শ্বিলং তো যি কি নহয় আমি এতিয়া দুটা আছোঁ আৰু আমি দুটাই গেং তো গেং গোয়িং টু কলকাতা তো কলকাতাত যোন আছে প্লিজ কানেক্ট আছ চিটি অফ জয় একদম জয়ফুলি গৈ আছোঁ নে কি কোৱা ইয়েছ মজা আহি লাগিব কি ফটো চটো থাম্বনেইল বনাইছোঁ বহুত কাম ভেৰি হেক্টিক গাইজ আৰু বহুত গৰম উপায় নাই তেনেকৈ যাব লাগিব তেনেকৈ এনজয় কৰিব লাগিব তেনেকৈ দেখুৱাব লাগিব আপোনালোকক কষ্ট কৰিম পুৰা ব্লগ দেখুৱাম আপোনালোকৰ ব্লগ চাব এনজয় চেচা হেজ বিন এন আয়ুৰ্বেদিক হেয়াৰ কেয়াৰ এক্সপাৰ্ট ফৰ 25 ইয়াৰ্ছ আৰু চেচাই লঞ্চ কৰিছে এটা নতুন ৰাইচ ৱাটাৰ ৰেঞ্জ যোনটো অৰ্ডিনেৰী ৰাইচ বেছড প্ৰডাক্টছতকৈ বহুত বেছি ডিফাৰেণ্ট হয় আৰু এই ৰাইচ ৱাটাৰ ৰেঞ্জটোত আছে তিনিটা কিট যোনটোত আছে মেডিচিনেল আয়ুৰ্বেদিক হাৰ্বছ and the best part is that it has no nasties, no minerals, sulfates, parabens, silicons, fragrance or artificial colors. So এই ৰেঞ্জটোৱে আমাৰ হেয়াৰৰ ষ্ট্ৰেংথটো বঢ়াই বুষ্ট কৰে হেয়াৰ গ্ৰোথটো এণ্ড হাইড্ৰেটছ ফৰ স্মুথ এণ্ড চাইনি হেয়াৰ এই ৰাইচ হেয়াৰ অইলটোৱে আপোনালোকৰ হেয়াৰ গ্ৰোথটো বঢ়াই ইয়াত আছে মেথি আৰু হেবিস্কাছ মেথি নাৰিছেছ হেয়াৰ এণ্ড স্কেল্প হেবিস্কাছ ষ্ট্ৰেংথেনছ হেয়াৰ এণ্ড ৰুটছ এই শ্বেম্পুটোত আছে ৰাইচ ৱাটাৰ বায়োটিন আৰু এল'ভেৰা ফৰ স্মুথ এণ্ড চাইনি হেয়াৰ ৰাইচ ৱাটাৰে ষ্ট্ৰেংথেন কৰে বায়োটিনে শ্বাইন কৰে আৰু এল'ভেৰাই ছফ্ট এণ্ড চিল্কি কৰে আৰু এইটো হ'ল কণ্ডিশ্যনাৰ য'ত আছে ৰাইচ ৱাটাৰ বায়োটিন এণ্ড শিয়ে বাটাৰটোৱে আমাৰ হেয়াৰখিনি ডিপলি হাইড্ৰেট কৰে চ' গাইজ ইউজিং ইট ইজ ভেৰি ইজি আপোনালোকে ধুনীয়াকৈ ইভেনলি এপ্লাই কৰিব স্কেল্পত মই অকণমান লগাওঁ এতিয়া তো ধুনীয়াকৈ দেৰ ইজ এ কম অলছ' আপোনালোকে ইভেনলি স্কেল্পত এপ্লাই কৰিব জেণ্টলি মাছাজ উইথ য়ৰ ফিংগাৰ টিপছ ফৰ 5 to 7 minutes লিভ ইট অভাৰ নাইট নহ'বা 2 hours বিফৰ ৱাশ্বিং and after that আপোনালোকে ইউজ কৰিব এই শ্বেম্পুটো চ' দিছ ইজ দি টেক্সচাৰ অফ দি শ্বেম্পু আপোনালোকে ইভেনলি চবতে লগাব স্কেল্পত এণ্ড আপোনালোকে যদি অইল হেয়াৰত লগাইছে তেতিয়াহ'লে ৱাছ ইট টুৱাইছ ফৰ দি ক্লিন ফিল তাৰপাছত আপোনালোকে ইউজ কৰিব লাগিব দিছ কণ্ডিশ্যনাৰ চ' দিছ ইজ দি টেক্সচাৰ আপোনালোকে ধুনীয়াকৈ হেয়াৰ ষ্ট্ৰেণ্ডছত লগাব চবতে লিভ ইট ফৰ 2 to 3 minutes and wash it off thoroughly. Use 2 to 3 times a week for at least 4 weeks for improvement in hair growth and health. So guys, use কৰাৰ পাছত directly you are going to feel the change বহুত বেছি স্মুথ আৰু বহুত বেছি silky feel হয়। And মই সঁচাকৈ বহুত দিনৰ পৰা ইউজ কৰি আছোঁ মই বহুত বেছি ভাল ৰিজাল্ট পাইছোঁ আপোনালোকে যদি প্ৰডাক্টটো পাৰচেজ কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে ডেছক্ৰিপশ্যনত যাওক তাতে সকলো লিংক দি থৈছোঁ আৰু আপোনালোকে যদি মোৰ এই ইউনিক কোডটো ইউজ কৰে তেতিয়াহ'লে আপোনালোকে পাব 20% অফ অন ৰাইচ ৰেঞ্জ ইণ্ডিভিজুৱেল প্ৰডাক্ট আৰু 25% অফ on all the compost. Aru guys, this product is completely safe for chemically treated or colored hair. This is unisex and suitable for all hair types. Mumbai har pasote I started facing hair fall, dry hair, hair breakage, and then I start korilu Sesa rice water range to use koribole and really moi bahut beshi bhal results paisu guys. So apnalake ever just try kori saok and for sure you gonna find great results. এইবোৰ এক্সিডেণ্ট হ'ল গাইছে এইখনে ট্ৰাকখনক খুন্দিয়ালে মানে তিনিখন কণ্টিনিউৱাছলি এক্সিডেণ্ট তাৰ পিছফালে আৰু এখন এক্সিডেণ্ট একদম সোমাই গৈছে আমি ধুনীয়াকৈ জল্দি বহুত থেপাথেপিকৈ আমি বহি গৈছে আগফালে আমাৰ ট্ৰলিকেইটা বহিছে সিহঁতি ভালকৈ ভিউ চিউ চাই গৈছে পিছফালে আমি তো সেয়াই এই মানডে আজি তাতে মানডে হয় সেইটো কাৰণে ট্ৰেফিকটো বহুত বেছি হৈছে আৰু যি কি নহওক এয়াৰপৰ্টত গৈ আৰামছে হৈছোঁ ৰিলেক্স কৰি ধুনীয়াকৈ কাম চামবোৰ কৰিম আৰু ধুনীয়াকৈ মুভি চুভি ডাউনলোড কৰিছোঁ কিন্তু তাইৰ মোৰ চিটটো বেলেগ তো সেইটো অকণমান মই মুভিখন চাওঁ তুমি খুবা কেলে ফোনত মুভিখনটো মোৰ ফোনত আছে তোমাৰ ফোনটো ল'লো তাতকৈ মানুহজনৰ লগত চাইডৰ মানুহজনৰ লগত কথা পাতি মোৰ মানে উইণ্ড' ছিটটো সেইকাৰণে মই অকণ লুফ দিম আৰু উইণ্ড' ছিটটো মই বহিম দেই তোমাৰ কাষৰ ছিটটো লুফ দিবা তো আপ ইহাঁ আ যাও এছা কাৰণে লুফ যদি একদম অপশ্যন নাই তো উইণ্ড' ছিট কুৰবানি দি পেলাই মই যাব লাগিব তোমাৰ ওচৰত তো সেয়াই গাইছোঁ উপায় নাই উইণ্ড' ছিট কুৰবানি দিব নোৱাৰো দেই আহিব লাগিব বুক মাই শ্ব'ৰ অফিচ য'ৰ পৰা আপোনালোকে টিকেট চিকেট বুক কৰিছে সেইটোৱে অফিসটোত খবৰ এটা ল'ব লাগিব फिर तुम कहाँ उतरोगे राघव भाई अंकल मेरे को ना अंधेरी वेस्ट जाना है तो ऐसी जगह उतार देना जहाँ से मतलब अंधेरी वेस्ट जाना था तो उधर जाना चाहिए था हाईवे पे तो जा रहे हैं एयरपोर्ट पे ई जाए कौन अंधेरी যাব বাই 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 আমি দুটা এতিয়া যাওঁ আৰু চিটি অফ জয়ত তো ফুটপাথটো দিব লাগিব বুজিছা নাই তুমি অকণমান সেইফালে যোৱা অকণমান যোৱাচোন দূৰত যোৱা যাওঁ
বহুত ঠেকা ঠেকি হৈছে মোৰ উশাহটো ল'ব পৰা নাই কলকাতাত ল'ব যায় উশাহ বন্ধ হৈছে ফাইনেলি গাইজ আহি পালোঁ এয়াৰপৰ্ট বহুত দিনৰ পাছত এয়াৰপৰ্ট আহিছে আহি ভাল লাগিছে ন কিবা এটা বহুত দিনৰ পিছত আহিছে অঁ তোমাৰতো আৰু দিন হ'ল মোৰতো আৰু দিন মইতো ঘৰৰ পৰা আহিছিলোঁ তাই বহুত দিন হ'ল আৰু ভাল লাগিছে চিকিউৰিটি চেক এণ্ড অল চব হৈ গ'ল এতিয়া আমি যাব লাগে গেট নাম্বাৰ 82 নে কিমান বহুত দূৰত তাই ৱাশ্বৰুম গৈছে কেমেৰা চেমেৰা ধেৰ বস্তু আছিলে ন তো অকণমান চিকিউৰিটি চেকত টাইম লাগিলে যি কি নহওক যা আৰু বহু একদম মানে অলপ ভাগৰা লাগিছে দৌৰি আছোঁ ন শুনিবা কেলৈ আমাৰ নতুন জোচ এটা আহিছে যে ষ্টাৰবাক্সত কফি ঘৰত তাই খাওঁ মন গৈছে পটককৈ খাই লওঁ হট চকলেট দিয়া হট চকলেট আমি টাইমটো মিলা অঁ তো 5:30 হৈছে 6:15 বৰ্ডিং আছে আমাৰ কিন্তু গেটটো বহুত দূৰত আছে জানানে 87 নে চামথিং তো জল্দি ওলাব লাগিব ষ্টাৰবাক্সত টানি ল'লে আল্টিমেটলি এইবোৰ লৈ গৈছোঁ খাবলৈ ৰাস্তাত খাবলৈ ফ্লাইটত যাওঁতে ৰাস্তাত নহয় ৰাস্তাত খাবলৈ বহুত আছে যেতিয়া খাবলৈ যেতিয়া খাবলৈ ধুনীয়াকৈ আমি 87 গেটৰ ফালে আগবাঢ়িছোঁ গেটটো ইমান লাষ্টত মানে উপায় নাই যাব লাগিব এতিয়া খোজকাঢ়ি গৈছোঁ এইফালে ষ্টাৰবাক্স হাতত কিন্তু বহুত ঠাণ্ডা আৰু মই ঠাণ্ডা মই হাত চুন্দৰ গৈছোঁ এক্সচেঞ্জ কৰিব নেকি অলপ দেৰি এক্সচেঞ্জ অঁ এক্সচেঞ্জ কৰি লওঁ গাইজ বৰ্ডিংটো জল্দি হৈ গ'ল জল্দি বৰ্ডিং কৰি যাওঁ মই ল'ৰা এটা পঠাইছোঁ হয় নেকি হয় পোৱালিটো সেইটো ল'ৰাটো পঠাইছোঁ ক'ত গ'ল ল'ৰাটো লুকাই আছে হয়তো ধুনীয়াকৈ আগবাঢ়িছোঁ ফ্লাইটত উঠিবলৈ চিটটোহে মিলাব লাগিব এতিয়া সেইটো টেনশ্যন এটা আছেই কি চেল্ফি নম্বৰ চিট গাইজ একদম লাষ্টৰ ফালে বহি থকা লাহে লাহে হাত বিষাবই বহি মেলি ৰেডি অলপ পাছত টেক অফ কৰিম মাছখন এইবোৰ অশান্তি পাইছোঁ দেই মই মানে অশান্তি মানে মই এক কৈছিলোঁ যে চুৱেটাৰ এটা পিন্ধি লোৱা বা জেকেট এটা পিন্ধি ল'বা ফ্লাইটখনত বহুত ঠাণ্ডা হ'ব এতিয়া মই উল্টাই গৰম লাগিছে হেৰি গৰম কাপোৰ পিন্ধিব ক'ব লাগিছিলে আৰু স্পাইচেতো বহুত কণ্ডিশ্যন বহুত বেয়া হৈছে ফ্লাইটৰ অৱস্থা ইমান খাচ নহয় মানে ফ্লাইটখন পুৰণা তো আৰু গৰমো লাগিছে কি হৈছে এইবোৰ বুজিয়ে পোৱা নাই এইবোৰ চুইচ এইবোৰ কাম নকৰে এইবোৰ এনেই আৰু তাকে জল্দি যাওঁ আৰু অঁ কিবা ভাল লগা নাই লোকেল ফ্লাইট যেন লাগিছে ইণ্ডিগো বেষ্ট ইণ্ডিগো ভাল Regardless of the day of exit, in view of everyone's safety, it is prohibited to take hand baggage with you. Network and type spicescreen.com in the browser. Thank you. ফাইনেলি আমি গাইজ কলকাতা পাইছোঁহি আৰু এয়া কলকাতা ওপৰৰ পৰা আৰু আমি চাইছোঁ জামতাৰা ধুনীয়াকৈ মানে মই আগতে এবাৰ চাইছিলোঁ তাই চোৱা নাছিলে তাই বেছি তাৰপিছত বেলেগ গৈছে আজি হয় নাই আমি ফাইনেলি গাইজ লেণ্ড কৰিলোঁ কলকাতাত আৰু এতিয়া জাষ্ট নামিব লাগে জল্দি নামি পেলাই আমি কেব বুক কৰিছোঁ 21 কিলোমিটাৰ দেখাইছে গৈ পাওঁতেও টাইম লাগিব ভাগৰ লাগিছে অলপ তো এতিয়া নামো আৰু ইয়াৰ পৰা নামি কলকাতাখন চাব মন গৈছে ওপৰৰ পৰা ইমান ধুনীয়া লাগিছে জিলিক মালাক হৈছে গোটেই ভাল লাগিছে ফাইনেলি কলকাতা বৰষুণ দিছে বৰষুণ দি দিছে কলকাতা ইম'চনেল হৈ গৈছে আমি পাইছোঁ বুলি মই আহোঁতে বৰষুণ দিছিলে এইবাৰ যে বৰষুণ নিদিলে মোৰ দিলি দুখ লাগি যায় কলকাতা তুমি আহিলোঁ দেই এতিয়া আৰু স্বাগতম জনোৱা আৰু তোমালোকে ধুনীয়াকৈ ফুৰিব লাগিব ভালকৈ বহুত এক্সাইটমেণ্ট আহি গৈছে এতিয়া লেণ্ড কৰাৰ পিছত মজাই লাগিছে বাহ ডাঙৰ এয়াৰপৰ্ট কলকাতাৰ ঋতিক ৰোশন ডাঙৰীয়াক দেখা পালোঁ আৰু এতিয়া সোমাইছোঁ আৰু আশীৰ্বাদ কৰক আমিও যেন আপোনাৰ নিচিনা ধুনীয়া হৈ যাওঁ বেল নাম্বাৰ 8 আৰু গাইজ জীৱনত প্ৰথমবাৰৰ বাবে আজি জীৱনত আমাৰ দুটাৰ বেগ একদম ফাৰ্ষ্টত আহিছে মানে ফাৰ্ষ্টত মই আজিলৈকে আহি পোৱা নাই আজি প্ৰথম বেগটো যেতিয়া প্ৰথম দেখিছোঁ ভালেই হৈছে তাইতো প্ৰথমত আহিছে তাৰপিছত ছেকেণ্ডত মোৰ আহিছে হয় নেকি হয় বাৰু প্ৰথম তাইৰ লগত আজি ফাৰ্ষ্ট আহিছোঁ কলকাতা নিজে কেতিয়াও ইমান দিনে অহা নাই মজাই লাগিছে
কেব চেব আহিলে এতিয়া ৱাছৰুম যাওঁ, তাৰপিছত কেবত যাওঁ। চ' গাইজ একদম ধুনীয়াকৈ কলকাতাত লেণ্ড কৰি এতিয়া ধুনীয়াকৈ আমি কেবত গৈ আছোঁ। আমাৰ হোটেলখন এক্ৰপলিছ মল নে কিবা চাউথ কলকাতা, এইটো চাউথ কলকাতা হয় এয়াৰপৰ্টত য'ত আছে। তো এইফালে আছে। তো ফাৰ্ষ্ট আমি হোটেলত বেগ চেগ থৈ মেলি ভাবিছোঁ অলপমান ওলাই আহিম, চাওঁ ওলাই আহিব পাৰোঁ নে নোৱাৰোঁ। কাইলৈ মোৰ লগৰ চগৰবোৰ অলপমান লগ চগ কৰিম, কাৰণ কলকাতাত মোৰ ঢেৰ লগৰ আছে, কিন্তু এতিয়া যিহেতু পূজা টাইম হয় চবেই বিজি পূজালৈ মানে কিছুমানে ঘৰত ব্যস্ত, কিছুমানে আলহী আহিছে। বাট যি কি নহওক এটা কৈছোঁ আৰু লগ কৰিবি নহ'বা মাৰ খাবি এনেকৈ কৈছোঁ। তো চাওঁ যদি লগ পাই ভাল কথা। আৰু এতিয়া আমি ধুনীয়াকৈ গৈ আছোঁ, গৈ পাওঁতে আমাৰ লাগিব 45 মিনিটছ। তো গৈ পাই যদি ভাগৰ চাগৰ নালাগে তেতিয়া অলপমান ওলাই আহিম। সেয়াই আৰু ট্ৰাফিক ষ্টাৰ্ট হৈছে অলপমান এতিয়া বেয়া। ইনফৰ্মেশ্যন লওঁ, চাই থাকক আৰু দেই। কাইলৈৰ পৰা মেইনটো ষ্টাৰ্ট হৈ আছে। लेफ्ट साइड में जो भीड़ है ना, ये कुछ नहीं है, ये 1% भी नहीं है। हाँ, ये मतलब बहुत बड़ी पंडाल है क्या? ये बहुत फेमस पंडाल है। अच्छा, ओके। अगले साल यहाँ पे बनाया था बुर्ज खलीफा। तो जय दुर्गा माँ। কৃষ্ণ আহিয়ে দেখাই পাই গৈছোঁ আৰু। ভাল লাগিছে ন নামটো কিবা? চ' গাইজ কলকাতা পালোহি, কিন্তু হোটেল বিচাৰি পোৱা নাই এতিয়ালৈকে। হোটেল বিচাৰি ফুৰিছোঁ। এতিয়া হোটেলখন ক'ত আছে চাওঁ, তাকে বিচাৰোঁ। ব'লা ব'লা ব'লা। বহুত দুৰ্ভাগ্যজনক কথা যে আমি এতিয়ালৈকে হোটেল বিচাৰি পোৱা নাই। যোনখন আমাৰ হোটেল অয়ত দেখাইছিলে সেইখন লোকেশ্যনত নাই। আৰু সিহঁতৰ মানে আমি কল কৰিছোঁ প্ৰথমে পৰা, কল চল লগা নাই, ডিৰেকশ্যন নাই, একো নাই। খং উঠি পেলাই আমি ঘপকৈ কাম এটা কৰিলোঁ, বিকজ বহুত ভাগৰ লাগিছে। এই ঘপকৈ কি কাম কৰিলে আপোনালোকে এতিয়া গৈ দেখাইছে। এইখন বেলেগ এখন হোটেল, য'ত আমি ক'লোঁ অলপ দিয়ক আমাক ৰখিব দিয়ক বুলি, কাৰণ বহুত বাহিৰত বৰষুণ দি আছে। অকণ ৰখিলোঁ, বুক চুক কৰিলোঁ। জীৱনত প্ৰথমবাৰৰ বাবে আজি মই যাম তেনেকুৱা এটা জেগাত। তো আমি খঙতে মানে বেলেগ এখন হোটেল বুক কৰিলোঁ, কাৰণ থাকি দিওঁ আৰু। তো আপোনালোকক দেখাম এতিয়া। কপাল আৰু কপালে লৈ আহিছে, কপালে য'ত নিয়ে নিব। কোনো এখন টেক্সি নাযায়। ওচৰতে আছে 800 মিটাৰত। ভাই বেয়া মানে জ্বালা পাই গৈছোঁ কলকাতা আহিয়ে। প্ৰাইচটো এইটোৱে গাইছে। চলো এই জোচটো দি দিয়ে মোক, মোৰ জোচটো উঠি যায়। মানে জোচটো এনেকুৱা হৈছে আমাৰ কি ঘপকৈ মন যায়, ঘপকৈ কামটো কৰিছোঁ। আৰু যি কি নহওক লাইফত ফাৰ্ষ্ট টাইম এটা এক্সপিৰিয়েঞ্চ থাকে চবৰ। আমাৰ এইটো ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ হ'ব। বাকী ভিতৰত সোমাই পেলাই আপোনালোকক কৈ আছোঁ কেনেকৈ কি হ'ল, কিয় কৰিলোঁ, কেলৈ বিমানটাত আহিলোঁ, সেয়াই আৰু দেখাই আছোঁ। সুন্দৰ। বৰ্তমান আমি যাওঁ কিবা এটা খাবলৈ। বেয়া ভোক লাগিছে ভাই। বেয়া ভোক লগা নাই, এনেই লগাই দিছোঁ। মোৰ লাগিছে। হয় নেকি? মোৰ ইমান লগা নাই। মোক ইমান অকমানি যেন লাগিছে। এইটো পিন্ধিলে অকমানি যেন অকণমান তো গাইজ ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ। ভাগৰ চাগৰ লাগিছে আৰু খাওঁ মেলোঁ শোওঁ। অৰ্ডাৰ দি দিলোঁ। তো খাই পেলাই শোওঁ। একদম আপোনালোকক কাইলৈ লগ পাইছোঁ। এয়া আছিল আজি ভিডিঅ'। আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে। কাইলৈৰ পৰা কলকাতাৰ ধুনীয়া ধুনীয়া ব্লগছ আহিছে, সেইটো কাৰণে ষ্টে টিউন। আৰু ৰিয়েলতো কিবা কিবি স্পেচিয়েল ভিডিঅ'জ আহিছে। তো ষ্টে টিউন, বাই। আকৌ লগ পাম কাইলৈ। তো গাইজ এটা ডিচিশ্যন ল'লোঁ, তাই মই মিলি পেলাই। সেই ডিচিশ্যনটো ভাবিলে আপোনালোকক কৈ দিওঁ এবাৰ। আমি ডিচাইড কৰিছোঁ যে আমাৰ যোনটো এই কলকাতা ট্ৰিপৰ গোটেই ব্লগছখিনি হ'ব, সেই ব্লগছখিনি আমি দুটাই দিম আমাৰ ৰিয়েল চেনেলটোত। তো আপোনালোকে বহুত ক্ৰিয়েটিভিটি দেখাব, তাইও ব্লগ কৰিব, মই ব্লগ কৰিম। তো দুটাই মিলি পেলাই একদম ধুনীয়াকৈ ব্লগ কৰিম। তেতিয়া মানে আমাৰ টাইমো ইমান কনজিউম নহ'ব, ধুনীয়াকৈ দুটাই কভাৰ আপো কৰিব পাৰিম। আপোনালোকে ধুনীয়াকৈ কণ্টেণ্টখিনি দেখাব পাৰিম। বাকী তাইৰ আৰু মোৰ চেনেলটোত আমি কিবা অকণমান কেইটামান মানে চেলেঞ্জেছ দেখাবলৈ চেষ্টা কৰিম। আপোনালোকৰ যেনেকৈ কিবা কিবি সেইবোৰ আৰু প্ৰেংক চেংকো পাৰিলে অলপমান দেখাবলৈ চেষ্টা কৰিম। কিন্তু একদম প্ৰপাৰ ব্লগখিনি আপোনালোকে ৰিয়েল চেনেলটো দেখাব। সেইটো কাৰণে ৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যদি আপোনালোকে ছাবস্ক্ৰাইব কৰি থোৱা নাই, বিকজ বহুত ইণ্টাৰেষ্টিং কলকাতাৰ ব্লগছ আহি আছে। এতিয়া আমি ওলাই যাম আৰু গৈ পেলাই ষ্টাৰ্ট কৰিম। বাকী এই ব্লগটো ইয়াতে এণ্ড কৰিছোঁ, বিকজ কাইলৈৰ পৰা ইণ্টাৰেষ্টিং ব্লগছ আহি আছে। বাই, টেক কেয়াৰ। আকৌ লগ পাম আপোনালোকক কাইলৈ। বাই বাই।